জীবনত মনত ৰাখিবা যে মানুহে তোমাক তিনিটা কাৰণত দমন কৰিবলৈ চেষ্টা কৰিব পাৰে। প্ৰথম, যেতিয়া তুমি মানুহৰ প্ৰতিটো কথাত হয়ভৰ দি যোৱা আৰু সদায় তেওঁৰ ওচৰত উপলব্ধ হৈ থকা। দ্বিতীয়, যেতিয়া তুমি মানুহক জোখতকৈ বেছি সময় দিয়া। আৰু তৃতীয়, যেতিয়া কোনোৱে তোমাক পাত্তা দিয়া নাই আৰু তথাপিতো তুমি তাৰ ওচৰলৈ যোৱা, তেতিয়া মানুহে তোমাক নিচা দেখুৱাবলৈ বা দমন কৰিবলৈ যত্ন কৰে। ডক্টৰ APJ আব্দুল কালামে কৈ গৈছিল, সদায় ৰাতিপুৱা তুমি শুই উঠাৰ লগে লগে পাঁচটা কথা তুমি নিজকে ক'বা। প্ৰথম, মই সকলোতকৈ ভাল মানুহ। দ্বিতীয়, মই সকলো কাম কৰিব পাৰোঁ। তৃতীয়, ভগৱান বা আল্লাহ সদায় মোৰ লগত আছে। চতুৰ্থ, মই এজন জীৱনৰ জয়ী খেলুৱৈ। আৰু পাঁচ নম্বৰটো, আজিৰ দিনটো সম্পূৰ্ণৰূপে মোৰ দিন। কাৰোবাক এবাৰ ক্ষমা কৰি তুমি ভাল মানুহ হৈ যোৱা, কিন্তু সেইজনক দ্বিতীয়বাৰ ভৰসা কৰি তুমি মূৰ্খ নহ'বা। সৃষ্টিকৰ্তাই ভাগি যোৱা সকলো বস্তুৰে খুব ধুনীয়াকৈ প্ৰয়োগ কৰে। ভাগি যোৱা ডাৱৰৰ বৰষুণ দিয়ে ভৰা জীপাল হৈ উঠে। মাটি যদি ভাঙি লওঁ তাত খেতিৰ সৃষ্টি হয়। বীজ ভাগি গ'লে তাৰ পৰা পুলিৰ সৃষ্টি হয়। সেইবাবে যদি তুমি কেতিয়াবা নিজকে ভাগি যোৱা যেন অনুভৱ কৰা, মনত ৰাখিবা সৃষ্টিকৰ্তাই তোমাৰ প্ৰয়োগ কিবা খুব সুন্দৰ কামৰ বাবে কৰিব বিচাৰিছে।